क्या हुआ था इधर में? घर कहाँ है? घर कहाँ है? आपका घर कहाँ है? घर कहाँ है? ये क्या रेंट हाउस है क्या? वो बताओ, बस वो बताओ, ये घर क्या रेंट हाउस है? अपना घर क्या है ये? क्या रेंट हाउस है? रेंट हाउस है, सब लोग आके रहता है मतलब ना बाहर से? बाहर से तो आए हैं ना आप लोग? बाहर से तो आए हैं ना? वही बताओ, वही बोल पूछ रहे, बाहर से यहाँ पे रह सकते हैं मतलब ना? अच्छा, मॉर्निंग क्या हुआ? हाँ, कोई कुछ यहाँ पे कुछ कोई मर गया ना बाहर में, वो ट्रीटमेंट के लिए आया था क्या यहाँ पे? ट्रीटमेंट के लिए आया था ना? और उसका बीवी बच्चा कहाँ गया अभी? মই পাঁচটা বজাত মৰ্ণিঙক কৰিব যাওঁ, তাৰপিছত চাবি গছা লৈ গেটখন খুলিব যাতে ৰাতিপুৱা চকুটি ভালকৈ নেদেখোঁ, যে চশমা থাকিলে মই গোটেইখিনি দেখিব পাৰোঁ। তাৰপিছত এনে কাৰ্টন আলে থওঁ বুলি ভাবিছিলোঁ, ভিতৰৰ পৰা ভালকৈ দেখা নাপায়। তাৰপিছত মোৰ লগৰ বান্ধৱীকেইটাই কৈছে কি বাইদেউ গেটৰ ওচৰলৈকে নাহিব, মানুহ এটা পৰি আছে। এ নাই দেই, ক'ত মানুহ আছে? মই এনেকৈ ক'লোঁ। তাৰপিছত নহয় নহয় মানুহ আছে, আপুনি গেটখন নুখুলিব। তাৰপিছত মই আৰু ভাবিলো এইটো গাহৰি নেকি, ভালকৈ দেখাও নাপাওঁ, ৰাতিপুৱা চশমা নোলোৱাকৈ মই মৰ্ণিঙক কৰোঁ। তাৰপিছত বাকী বাতৰিয়াবিলাকে চাই আছে, আহি আছে, হৈ মানুহ বোলো কেনেকুৱা মানুহ, ডেকা ল'ৰা না বুঢ়া মানুহ? ও বয়সস্থ মানুহ, বয়সস্থ মানুহ কোনে হ'বা পাৰে? তাৰপিছত মই আৰু ইয়াতে বহি আছোঁ, যোৱা নাই, আমাৰ ওপৰত আৰু ভাড়া থাকে। সিহঁতক সুধিলোঁ তোমালোকৰ ৰুমৰ মানুহবিলাক তললৈ নামি আহিছে নেকি, বাহিৰত গৈছে নেকি? সিহঁতে কৈছে নাই যোৱা, নাই যোৱা যদি। তাৰপিছত আৰু সিহঁতৰ বন্ধুৱে ফোন কৰিছে, কৰি যে গেটত সিহঁতৰ এই দৰ্জা লকটো দিয়া আছে বাহিৰৰ পৰা। কি কৰিছে নাজানো দেচোন আমি। তাৰপিছত এনে হস্পিটেলত আছে দেউতাকজন, হস্পিটেলত আছে আজি বহুদিন হ'ল। থাকি তাৰপিছত ৰাতি এঘাৰটাতো আহে আৰু যে আমি চাবি দিওঁ, খুলে আৰু ভাল মানুহৰ নিচিনা। তাৰপিছত আজি যি হ'ল কি, ল'ৰাজনৰ গেটত এই সিহঁতৰ মেইন দৰ্জাত খিল দিয়া আছে। সিহঁতে কৈছে দাদা খিল দিয়া আছে, খিল দিয়া আছে, কোনে খিল দিব, কোনোতো নাযায় তোমালোকৰ ৰুমত। তাৰপিছত নহয় খিল দিয়া আছে, আমাক খুলি দিয়ক বোলো। আমি নেদো বাপা খুলি, পুলিচ আহ, আমি লগে লগে থানাত ফোন কৰিছোঁ, বশিষ্ঠ থানাত, পুলিচ আহিলে তেতিয়া খুলি দিব। মই গেট আমাৰ ঘৰৰ মানুহ গেটৰ ওচৰতে যাব দিয়া নাই, কাৰণ পুলিচে যি কৰে কৰিব আৰু। পুলিচ আহিছে, আমি কটাৰী দিছোঁ, কাটিছে, বেডশ্বীট এখন দিছে। হা, ওলমি থকা দেখিছে? দেখিছোঁ, কিন্তু ভিতৰৰ পৰা ভালকৈ দেখা নাপায়, কি চিনি নাপায়। তাৰপিছত বাহিৰৰ মানুহে কৈ আছে আপুনি ভিতৰত থাকো, অনলাইন নাহিব এইজন মানুহ। বোলো নহয় গাহৰি নেকি, আজি বজাৰ যে। মই বোলো গাহৰি পুৰি আলে দিছে কোনোবাই, আমি যিহেতুকে আমি নামঘৰ আছে, আমাৰ ধৰ্মত থাকোঁ, গাহৰি ওলমাই থ'ব পাৰে, আমি গাহৰি চাহৰি এইবিলাক বেয়া পালোঁতো, ওলমাইও থ'ব পাৰে। তাৰপিছততো নহয় মানুহে ইহঁতে ক'লে বুলিছে, খুলি দিলে দৰ্জাখন, সিহঁতে কৈছে কান্দা কাটা লাগে ইহঁতৰ দেউতাই। আমাক কৈ যোৱা নাই, আমি গম নাপাওঁ, কৈ যোৱা নাই আমাক, গৈছে নেকি? সেইটোতো ঘৈনে, হয় নেকি? সিহঁতক ৰাখিব লাগিছিল। আমি তিনিজন ল'ৰা দিছিলোঁ, আমি এনে তিনিজন ল'ৰা ভাড়া দিব বেয়া পাওঁ, মই হিন্দী ক'ব নোৱাৰোঁ আচল কথা, সেয়ে তিনিজনক যে মই যদি হিন্দী জানিলোঁ, মই ক'লো তহঁতে মোৰ লগত অসমীয়াত গবি, মই চাদা যেতিয়া মানুহ হিন্দীতে কৈ থাকে। তিনিজন ল'ৰা ভাড়া থাকে, সিহঁতৰ ৰিলেটিভবিলাক আহি থাকে। মই বোলো মই অসমীয়াত ক'লো তোমালোকে ইমান মানুহ কিয় আহা, আমি তিনিজন ভাড়া দিছোঁ, আমাৰ পানী নাই, তোমালোকে নানিবা, একো নাই, আমাৰ বন্ধু হয়, খুড়া হয়, আহি সোমাই থাকে, এনেকৈ কয় আৰু, কি কৰিম আৰু। তাৰপিছত পৰিয়ালটো ক'ৰ আছিল যিটো ভাড়া দিয়া? ত্ৰিপুৰা। ডিষ্টেঞ্চটো মই আছিলোঁ হস্পিটেলত 10টা না 11টা বজাত। এই পেচেণ্ট হ'লো ডায়েবেটিছ পেচেণ্ট, ডায়েবেটিক আৰু কিডনিটো ষ্টেজ 5 না এরকম। এবাৰ ফেমিলিটো প্ৰেছাৰটো এই কেয়া পাই হস্পিটেলত, মাৰণ সুবল সুবল টেপৰ এই লোকত ষ্টুডেণ্ট হয়, ষ্টুডেণ্ট হয়, ষ্টেপ নহ'ব ঘৰত যাব।
শুবলদেৱ শৰ্মাক আপুনি ভালদৰে চিনি পায় নাপায়? শুবলদেৱ শৰ্মা ৰাতি এঘাৰটা মাজে ডিচাৰ্জ হ'ল, আজি ফ্লাইট আছিলে যে শুবলদেৱৰ মাজে আৰু সেই মেছেজটো আছিলে মানে ঘৰ যোৱা কথা আছিলে, ঘৰ যোৱা আছিলে বাৰটা ফ্লাইট ফ্লাইটটো আছিলে গুৱাহাটীটো আগত।